I don't know. नमस्कार, मैं বন্দনাই মোৰ ইউটিউব চেনেল বন্দনাজ অল হবিজলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি 5 ছেপ্টেম্বৰ আৰু আজি শিক্ষক দিবক, সকলোকে হেপি টিচাৰ্ছ ডে। মানে সকলো মানে যিসকল শিক্ষাগুৰুসকল মানে টিচাৰ্ছ হয় তেওঁলোকক মোৰ চেনেলটোৰ ফালৰ পৰা আৰু মোৰ ফালৰ পৰা টিচাৰ্ছ ডেৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু মোৰ মতে মানে মোৰ ধাৰণা হয় যে মাক দেউতাক তেওঁলোকো মানে টিচাৰ্ছৰ নিচিনাই হয়, কাৰণ মানে ল'ৰা ছোৱালীবিলাক যেতিয়া স্কুল নাযায় নোযোৱাৰ আগতে মাক দেউতাকে প্ৰথম ল'ৰা ছোৱালীক অ আ ক খ এ বি চি ডি এইবিলাক শিকাবলৈ লয়। গতিকে আৰু বাকী শিক্ষাবিলাকো আমাৰ মাক দেউতাকৰ পৰাই প্ৰথম মানে ল'ৰা ছোৱালীয়ে পায়। গতিকে মাক দেউতাককো শিক্ষাগুৰু বুলিয়ে মানিব লাগে বুলি মোৰ মা দেউতাই শিকাইছিলে সৰুতে। গতিকে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ। গতিকে সকলোকে টিচাৰ্ছ ডে'ৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু এটা মোৰ চুলিখিনি বেয়া হৈ আছে, বেয়া নাপাব, মই যেনেকৈ আছিলোঁ তেনেকৈ কেমেৰা অন কৰিলোঁ, কাৰণ সময় নাই, মই ভাত বনাব লৈছোঁ। ভাবিলোঁ আপোনালোকক স্বাগতম জনাই লওঁ, তাৰপিছত মোৰ ব্লগটো কি পাৰোঁ দেখাই থাকিম। আজি যিহেতু টিচাৰ্ছ ডে, সেইকাৰণে মই এটা মন্ত্ৰ সকলো টিচাৰ্ছৰ কাৰণে মই মন্ত্ৰ এটা গাইছোঁ, মানে কৈছোঁ আৰু। সৰুতে দেউতাই শিকাইছিলে, আৰু অখণ্ড মণ্ডলাকাৰম ব্যাপ্তং যেন সৰাচৰম তৎপদং দৰ্শিতং যেন তস্মৈ শ্ৰী গুৰুৱে নমঃ। গুৰু ব্ৰহ্মা, গুৰু বিষ্ণু, গুৰু মহেশ্বৰ, সাক্ষাৎ গুৰু পৰম ব্ৰহ্ম শ্ৰী গুৰুৱে নমঃ। মানে ইয়াৰ অৰ্থটো মই ইমান ভালকৈ নাজানো, দেউতাই শিকাইছিলে যে মানে কি যিসকল টিচাৰ্ছ হয় শিক্ষকসকলক আমি মানে গুৰু বুলিও মানিব লাগে, আৰু ভগৱানক চিনাকি কৰাই দিয়ে মাক দেউতাক বা শিক্ষাগুৰুসকলে, কাৰণ ল'ৰা ছোৱালীয়ে ভগৱানক প্ৰথমে চিনি নাপায় সৰুতে, মানে ভগৱান কি বস্তু। কিন্তু মোৰ নিজৰ মা দেউতা বা শিক্ষাগুৰুসকলৰ দ্বাৰাইহে আমি ভগৱানক চিনি পাওঁ। সেইকাৰণে মানে কি মানে আমি সকলোৱে, সকলো মানুহে মাক দেউতাক বা শিক্ষাগুৰুসকলক সাক্ষাৎ মানে পৰম ব্ৰহ্ম মানে ভগৱান বুলি মানিব লাগে, সেইবুলি দেউতাহঁতে শিকাইছিলে। আৰু আপোনালোকৰ লগত আজি মই শ্বেয়াৰ কৰিলোঁ টিচাৰ্ছ ডে'ৰ কাৰণে। আজি বহুত ৰ'দ দিছে, দেখিছেনে পুৰা স্কিনটো মোৰ বগা হৈ গৈছে। আৰু যিয়ে নহওক, মোৰ মানে ব্লগটো চাই থাকক। আশা কৰিলোঁ আপোনালোকে মোৰ ব্লগটো সম্পূৰ্ণকৈ চাব, আৰু যদি চাই ভাল লাগে তেনেহ'লে মই নোকোৱাকৈ আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিব বুলি জানো। আৰু যিসকল মোৰ চেনেলত নতুন হয় তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে মোৰ আহিব লগা নেক্সট ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে অতি সোনকালে পায়। চুলিখিনি ভালকৈ শুকুৱাই নাই, এনেকৈ খোপা বান্ধি ল'লোঁ। কেপেনা বিচাৰি বিচাৰি নাপালোঁ, ছোৱালীহঁতে কি কৰে বিচাৰি নাপাওঁ। এতিয়া ভাত ৰান্ধিব লাগে, চুলিখিনিতো বান্ধি ল'ব লাগিব। মানে মানে কিটচেন ৰুমত আহিলে চুলি মেলি আহিলে চুলি পৰিবই, সেইটো কাৰণে এয়া মই দাইল বনাই আছোঁ, আৰু ইয়াত ভাত চাউল বহাই দিছোঁ, আৰু চোনামণি আমনি কৰি আছে। আৰু ইয়াতে মই পানী লওঁ বইল কৰিম একেলগে, আজি এয়া পানী লওঁ বইল কৰিম। ৰ'বক, এইটো বহাই লওঁ, এখন হাতেৰে নোৱাৰিম। ষ্টেণ্ডডাল বেয়া হৈছে জানেনে, ট্ৰাইপডডাল বেয়া হৈছে জানেনে, বহুত প্ৰব্লেম হৈছে।
আজি এতিয়া ভাতৰ লগত তিতা কেৰেলা আৰু আলু ভাজিম, শুকান ফ্ৰাই কৰিম। তাৰপিছত এয়া কাটি কুটি মই বহি আছিলোঁ, তেনেকুৱাতে মিষ্টাৰ আহিলে, গৰমতে পকাতে বহি লৈছে আৰু ফোনত পেহীয়েকৰ লগত কথা পাতি আছে। আৰু আমাৰ সোনামণি তিতা কেৰেলা মুখত দিলে কি কৰে চাওকচোন মুখখন। এয়া পানীলাও এনেকৈ বইল কৰি ল'ম, ভাতৰ ওপৰতে দি দিছোঁ। ইয়াৰ তলত চাউল আছে, ইয়াত ভাত দি দিছোঁ, পানীলাও দি দিছোঁ। আৰু এতিয়া চুইচ অন কৰি দিম, পানীলাওখিনি সিজি যাব। আৰু এই পানীলাও সিজাৰ পিছত মই দাইলত দিম, মানে তৰকা লগা দাইলখিনি ইয়াত বইল হৈ আছে। আৰু ফেনটো কাঢ়ি মানে ফেনটো কাঢ়ি লোৱা পিছতহে মই হালধি নিমখ দিওঁ। তাৰ দিছোঁ সোৱাদ অনুযায়ী মই দি দিলোঁ নিমখ হালধি। এতিয়া ঢাকোন দি গেছৰ ফ্লেম কমাই ৰাখিম, অলপ পিছতে হৈ যাব আৰু তৰকা লগাম। আৰু সোনামণি আমনি কৰি আছে, শুনিছেনে আপোনালোকে? আৰু আজি তিতাকে আজি টিচাৰ্ছ ডে'ত ডাঙৰ ছোৱালী এইখন আঁকিলে, এইখন ওল্টাকৈ দেখিছে ন, মই বেক কেমেৰা দি দেখাই আছোঁ। আৰু সৰুজনীয়ে এয়া আঁকিলে, যোৱা কালি আঁকিছে, পৰহি আঁকিছে মানে কিবাৰ আছিলে, আজি শনিবাৰ বৃহস্পতিবাৰ, থাৰ্চডে দিনাখন আঁকিছে, মানে স্কুললৈ পঠাব লগা হৈছিলে, স্কুলৰ গ্ৰুপত স্কুলত বিচাৰিছিলে, তাৰপিছত এয়া আটা আঁকিছে, মই শিকাই দিছোঁ, বেক কেমেৰা কৰি দেখাই আছোঁ। আঠা লগাই দিব দিলে, আঠা লগাই দিলোঁ, ইয়াতে পঢ়ে যেতিয়া ইয়াতে লাগি থাকিব, সদায় চাই থাকিব, ভাল লাগিব। মই যে বইল কৰি লৈছিলোঁ পানীলাওখিনি, সেই পানীলাওখিনি পাঁচফোৰণ দি তেল অকণমান দি পাঁচফোৰণ দিলোঁ, তাৰপিছত হালধি নিমখ দি ভাজি লৈছোঁ, জলকীয়া দুটামানো দিছোঁ আৰু অকণমান গৰম মছলা দিছোঁ আৰু ভালকৈ ভাজি লৈছোঁ। আপোনালোকে বাৰু এনেকৈ পানীলাও তৰকা লগাই দাইল খায়নে? যদি খোৱা নাই এনেকৈ ৰেচিপিটো ট্ৰাই কৰিবচোন, বহুত ভাল লাগে, বহুত টেষ্টি লাগে। তাৰপিছত মই টেঙা আমাৰ ছোৱালীহঁতে কম খায়, সেইকাৰণে বিলাহী এটাহে কাটি দিছোঁ। আপোনালোকে যদি বিলাহী টেঙা বেছি খাব বিচাৰে, যদি টেঙা ভাল পায় তেনেহ'লে বিলাহীৰ পৰিমাণটো বেছি কৰি দিব, মই এটাহে বিলাহী দিলোঁ। তাৰপিছত বইল কৰি থোৱা দাইলখিনি ঢালি দিছোঁ, আৰু এয়া দেখিছেনে, এয়া এইখিনি দাইলৰ ভিতৰত আছে মগু, মচুৰ আৰু ৰহৰ দাইল কেইটামান। মানে মই সেইদিনা কৈছোঁৱে ৰেচন নাই, আমাৰ ৰেচন কমি গৈছে, আজি এইখিনি দাইল মানে এইকেইটা দাইলে আছিলে আৰু এইকেইটা দাইলকে এনেকৈ বনালোঁ। চাওকচোন বহুত টেষ্টি লাগে খাই। আৰু এইফালে মই কেৰাহীত পিঁয়াজ ভাজিছোঁ, মানে তিতাকেৰেলাখিনি যে কুটিছিলোঁ, তিতাকেৰেলা ভাজিম। আৰু মাজু ছোৱালীজনীয়ে বেঙেনা পিটিকা ভাল পায়, তাৰ কাৰণে বেঙেনা পুৰিছোঁ আৰু এয়া তিতাকেৰেলা ভাজি আছোঁ। এতিয়া আমি একদম চিম্পুলকৈ ভাজোঁ তিতাকেৰেলা, বহুত ভাল লাগে, বহুত টেষ্টি লাগে খাবলৈ। আমি তিতাকেৰেলাৰ ভাজি খাই বহুত ভাল লাগে, এয়া দেখিছেনে, মজা তিতাকেৰেলা খাব লাগে, খাব আপোনালোকেও, বহুত ভাল স্বাস্থ্যৰ কাৰণে, পেটৰ কাৰণে। আজি আমাৰ সোনামণিক দেখিলেনে কেঁচা তিতাকেৰেলাটো কেনেকৈ চুহি আছিলে, মুখখন বেকা বেকি কৰি দিছিলে কিন্তু চুহি আছিলে, মানে কেঁচা চব্জি তাই যিকোনো চব্জি খায়েই। এতিয়া আমাৰ দুপৰীয়া ভাত সাজ ৰেডি হৈ গ'ল, মানে বেঙেনাৰ পিটিকা আৰু তিতাকেৰেলাৰ শুকান ভাজি, তাৰপিছত ইফালে মগুৰ মচুৰ দাল, পানীলাও আৰু বিলাহী দিয়া মানে মিক্স দাল। তাৰপিছত আমি এতিয়া দুপৰীয়া ভাত খাওঁ, আৰু আপোনালোকেও খাওক, কাৰণ দুপৰীয়া হৈছে, ভাত খাই ৰেষ্ট কৰিব, আমিও ভাত খাই ৰেষ্ট কৰিম। আৰু মোৰ ব্লগটো দীঘলীয়া হৈ যোৱাৰ কাৰণে মই চমুতে ৰাখিম আজি। মই আপোনালোকক আগতেই কৈছিলোঁ যে প্ৰতিটো ব্লগতে যিকোনো DIY এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰি যাম। আৰু এইটো ডাঠ কাগজৰ ফুল ষ্টেণ্ড, ফ্লাৱাৰ ষ্টেণ্ড বনাইছিলোঁ যোৱাকালি, আৰু এইটো আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিছোঁ, চাবচোন কেনেকুৱা লাগে। এইটো মই ডাঠ কাগজেৰে কৰা DIY ফুলদানি, মানে ফুল টাবটো আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব, একেবাৰে নাপাহৰিব। আৰু আপোনালোকেও ট্ৰাই কৰিব বুলি আশা কৰিলোঁ, আৰু যদি ভাল হয় কমেণ্ট কৰি জনাব।
আৰু গ্লু গানেৰে আঠা দিলে বেছি ভাল হ'ব। কিন্তু ফেভিকুইকে মানে কি ফেভিকলে আঠা দিছোঁ মই, সেইকাৰণে ভালকৈ শুকোৱা নাই এতিয়ালৈকে। আৰু ভালকৈ শুকোৱাৰ পিছত ফুল থ'ম, মানে প্লাষ্টিকৰ ফুল থ'ম, নহ'লে ডি আই ৱাই কৰা ফুল থ'ম। ইয়াতে ডিজাইন দিম, মানে কালাৰ কৰি দিম। প্ৰথমতে মই ডাঠ কাগজ এখনত এনেকৈ এটা ডিজাইন দি আঁকি লৈছোঁ কলমেৰে। আজি প্ৰথম ট্ৰাই কৰিছোঁ, সেইকাৰণে বেলেগ ডিজাইন দিয়া নাই, একদম চিম্পল ডিজাইন এটা আঁকি লৈছোঁ এনেকৈ। আপোনালোকে যদি এইটো ট্ৰাই মানে কি ফুল ফ্লাৱাৰ ষ্টেণ্ড বনাব বিচাৰে ডাঠ কাগজেৰে, তেনেহ'লে যিকোনো ডিজাইনতে আঁকি ল'ব পাৰিব, খালি জোখ এটা লাগিব। মই এটা জোখত এনেকৈ আঁকি ল'লোঁ, আৰু এনেকৈ আৰু এখন লাগিব। তাৰপিছত ছাইডত লগাবৰ কাৰণে লাগিব, সেইটো কাৰণে এখন ডাঠ কাগজো দাগ দি ল'লোঁ, মানে জোখত লৈছোঁ আৰু। তাৰপিছত এইখন কেঁচিৰে ধুনীয়াকৈ কাটি ল'ম, আৰু এইখনৰ নিচিনাকৈ আৰু এখন লাগিব, সেইকাৰণে সেইটো জোখতে আৰু এখন এনেকৈ কাটি ল'লোঁ। আৰু ছাইডত লগাবলৈ কাৰণে সৰু সৰুকৈ কেইখনমান কাটিলোঁ, আৰু তলৰ ছাইডে দুখন দিম মই ডাঠ কৰি, সেইকাৰণে তলত দিবলৈ দুখন লগালোঁ, মানে দুখন দিম মই তলত যাতে ডাঠ হৈ থাকে তল ছাইডটো। আৰু এইটো বৰষুণ দি থকাৰ কাৰণে লাইট নাই, আৰু গ্লুগানটো ইউজ কৰিব নোৱাৰিলোঁ, সেইকাৰণে ফেভিকল দিলোঁ। আৰু নেক্সট ব্লগ এটা লৈ আহিম, মানে ইয়াতকৈ ইণ্টাৰেষ্টিং ভিডিঅ' এটা লৈ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আৰু মোৰ ব্লগটো, আজিৰ ব্লগটো চাই যদি আপোনালোকে ভাল পালে, তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু যিসকলে মোৰ চেনেলত আজি পোনপ্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাই আছে, তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে মোৰ আহিব লগা নেক্সট ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকেহে সোনকালে পায়। গতিকে আকৌ নতুন ভিডিঅ' এটালৈ আপোনালোকৰ ওচৰলৈ অহালৈকে আপোনালোক সকলো ভালে কুশলে থাকে যেন, তেতিয়ালৈকে বাই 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 বাই। এ বহুত টিভি চাই থকা হৈছে, হয়নে? হেপী টিচাৰ্ছ ডে' কৈ দিয়া, বাই বাই। বাই বাই। গা ধুই আহিছে তাই, বাই বাই। ভাত খাম এতিয়া আমি, কোৱা বাই বাই দিয়া, তুমি বাই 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 বাই। হাতখন দিয়া, হাতখন দিয়া।